নমস্কাৰ, জেচমিন চুলতানা ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ ৰাতিপুৱা আহিছোঁ, সেয়ে সকলোকে সুপ্ৰভাত জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ 3টা আসন লৈ আহিছোঁ। এই 3টা আসন কেনেকৈ কৰিব লাগে মই তাকে আপোনালোকক দেখুৱাম। আশা কৰোঁ আপোনালোকে সকলোৱে উপকৃত হ'ব। তাৰ আগতে মই আপোনালোকক এটা কথা জনাই থওঁ যে মই কোনো শৰীৰ চৰ্চাবিদ বা যোগগুৰু নহয়। যোগাসন আমাৰ শৰীৰৰ কাৰণে খুবেই উপকাৰী। আমাৰ শৰীৰটো যেতিয়া অস্থিৰ হৈ পৰে বা কিছুমান আনুষংগিক বেমাৰে যেতিয়া আমাৰ শৰীৰত ঠাই পায়, তেতিয়া আমি যোগাসনৰ দ্বাৰাই বা কিছুমান ব্যায়ামৰ দ্বাৰাই আমি সেই শৰীৰৰ বেমাৰসমূহ আমি আঁতৰাব পাৰোঁ। এই যোগাসন কৰিলে আমাৰ স্মৃতিশক্তি বৃদ্ধি হয়। তাৰোপৰি আমাৰ ভিতৰত নানা ধৰণৰ বেমাৰ ভাল হয়। আৰু যিবিলাক মহিলাৰ মাহেকীয়া সমস্যা থাকে, তাৰপিছত PCOD সমস্যা থাকে, সেইবিলাক মহিলাৰ কাৰণে যোগাসন বা ব্যায়াম নিতান্তই প্ৰয়োজনীয়। আৰু আমি ৰাতিপুৱা উঠিয়ে মুখ হাতখিনি ধুই শৌচ পেচাব কৰি এগিলাচ কুহুমীয়া গৰম পানী খাই যোগাসন আৰম্ভ কৰিব। আজি মই আপোনালোকক কি 3টা আসন দেখুৱাম তাকে কওঁ। প্ৰথমতে দেখুৱাম মই সুখাসন। সুখাসনটো সকলোৱে কৰিব পাৰে। আৰু 2 নম্বৰটো হৈছে ভুজংগাসন, 3 নম্বৰটো হৈছে শৱাসন। ব্যায়ামটোৰ উপকাৰৰ বিষয়ে মই আপোনালোকক ক'ম। সুখাসন ব্যায়াম কৰিলে কোনো শৰীৰৰ হেঁচা প্ৰয়োগ কৰিব নালাগে বা ইয়াত কোনো কষ্ট নহয়। শৰীৰটো মানে আৰামত এৰি দিব লাগে। আপুনি সুখাসনটো কৰোঁতে এটাই কথাই লক্ষ্য কৰিব লাগিব যে আমাৰ এই যিটো ডিঙিটো, তাৰোপৰি আমাৰ এই যে মেৰুদণ্ড আছে, এই মেৰুদণ্ড ৰাজহাড়ডাল আৰু কঁকাল কমাৰটো আমি ঢাক কৰি ৰাখিব লাগে। সুখাসনটো কৰিলে আমাৰ মস্তিষ্ক বিকাশ হয়। তাৰোপৰি প্ৰশান্তি আহে। এই মই সুখাসনটো কেনেকৈ কৰে তাক দেখুৱাই দিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। তাৰ আগতে মই আপোনালোকক এটি অনুৰোধ কৰোঁ, যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে তেখেতসকলে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু কাষতে থকা বেল আইকনটো টিপি দিয়ে, যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকৰ ন'টিফিকেশ্যনত প্ৰথমে পায়। লগতে ভিডিঅ'সমূহ যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আসনটো কেনেকৈ কৰে মই আপোনালোকক দেখুৱাম। প্ৰথমতে যিকোনো মেট, যদি আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ কোনো মেট নাই তেতিয়াহ'লে আপোনালোকে ফুল বা কাৰ্পেট, কোমল যে কাৰ্পেট পায় সেয়াও পাৰি ল'ব পাৰে। মাটিত বা পকাত তেনেকৈ কোনো আসন কৰিব নালাগে। কাৰণ আসন কৰিবলৈ প্ৰথমতে এনেকৈ বহি ল'ব, ভৰিকেইটা এনেকৈ মেলি দিব, এনেকৈ মেলি লৈ বহি লৈ তাৰপিছত প্ৰথমতে সোঁ ভৰিটো এনেকৈ আনি ল'ব। তাৰপিছত বাওঁ ভৰিটো আপোনালোকে বজ্ৰাসন আসনত বহিব পাৰে বা পদ্মাসন আসনতো বহিব পাৰে বা এনেকৈ বহি লৈ মই হাতটো এনেকৈ দি দিছোঁ। আপোনালোকৰ হাতটো য'তে ইচ্ছা ত'তে ৰাখিব পাৰে। মাত্ৰ এনেকৈ চিধা হৈ ল'ব, লৈ উশাহটো দীঘলকৈ টানি লৈ লাহে লাহে এৰি দিব। এই ব্যায়ামটো আপোনালোকে 5ৰ পৰা 15 মিনিট সময় কৰিব লাগিব। 5ৰ পৰা 15 মিনিট সময় কৰিলে আসনসমূহৰ বেছি ফল পোৱা যায়। চকুকেইটা মুজি দিব। এতিয়া আহিছোঁ 2 নম্বৰ যোগাসনটোলৈ। 2 নম্বৰ যোগাসনটো হৈছে ভুজংগাসন। আসন কৰিলে শৰীৰৰ ৰক্ত সঞ্চালন বৃদ্ধি হয়। মহিলাসকলৰ যদি মাহেকীয়া সমস্যা থাকে তেতিয়াহ'লে এই আসনটো কৰিলে বহুতেই সুফল পোৱা যায়। তাৰোপৰি এই আসনটো কৰিলে কমাৰৰ যিটো বিষ থাকে, কমাৰৰ বিষ, তাৰপিছত এই কান্ধৰ বিষ এইবিলাক নোহোৱা হয়। আৰু এই কমাৰটো কাণবিলাক এই পেশীবিলাক মজবুত কৰে। তাৰপিছত আৰু এই আসন কৰিলে মানুহ টোপনি ভাল হয়। এই আসনটো মধুমেহ ডায়েবেটিছ ৰোগীৰ কাৰণে খুবেই উপকাৰী। কৰিলে আমাৰ যিটো হাৰ্ট থাকে এই হাৰ্টটো শক্তিশালী কৰি তোলে। তাৰোপৰি এই কমাৰৰ যি মেদবহুলতা, এই মেদবহুলতা আঁতৰ কৰি মহিলাসকলক সৌন্দৰ্য বৰ্ধনত সহায় কৰে। এতিয়া মই এই আসনটো কেনেকৈ কৰে আপোনালোকক দেখুৱাম। প্ৰথমতে মানুহজনী এনেকৈ শুই ল'ব লাগিব।
দেখাম। এনেকৈ শুই লওক, প্ৰথম এনেকৈ শুই লওক, হাত দুটা এনেকৈ এৰি দিয়ক। তাৰপিছত প্ৰথম সোঁ হাতটো এনেকৈ আনক, ইয়ালৈকে আনক কান্ধলৈকে। দ্বিতীয় হাতখন এই বাওঁ হাতখনৰ কান্ধলৈকে আনক। তাৰপিছত শৰীৰটো লাহে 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 মূৰটো ওপৰলৈ এনেকৈ উঠি দিয়ক। উশাহটো প্ৰথমতে টানি ল'ব। মূৰটো যেতিয়া ওপৰত টানি লোৱা যাব, টানি লোৱাৰ লগে লগে আপুনি উশাহটো দীঘলকৈ প্ৰথমে টানি ল'ব, তাৰপিছত লাহে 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 এৰি দিব। এই আসন বা যোগাসনবিলাকৰ মূল লক্ষ্যটো হৈছে উশাহ নিশাহ। এইবাৰ আহিছোঁ ৩ নম্বৰ যোগাসনলৈ। ৩ নম্বৰ যোগাসনটো হৈছে শৱাসন। এই শৱাসনটো আটাইতকৈ জৰুৰী বুলিয়ে ক'ব লাগিব। আৰু এতিয়া মানে কৰি উঠিব, তেতিয়া কৰি উঠাৰ পিছত এই শৱাসন আসনটো কৰিব লাগে। এই শৱাসন আসনটো কৰিলে মানে আমাৰ শৰীৰত যিবিলাক মানে যোগাসন কৰাৰ ফলত বা ব্যায়াম কৰাৰ ফলত আমি যিটো শান্তি অনুভৱ কৰোঁ বা শৰীৰটোত আমাৰ ভাগৰ লাগে, শৰীৰটোক নতুনকৈ সজীৱ কৰি তোলে। সেইকাৰণে এই শৱাসনটো প্ৰত্যেকটা যোগাসনৰ আৰু প্ৰত্যেকটা ব্যায়াম কৰাৰ পিছত এই কৰিবই লাগে। গতিকে যোগাসনটো কৰি লওক। কেনেকৈ কৰিব লাগে, মানুহ মৰিলে মানে যেনেকৈ শুৱে, কোনো সাৰ সুৰ নাই, একো নাই, ঠিক তেনেকৈয়ে আপোনালোকেও এটা মৰশত এনেকৈ পৰিণত হয়। মানে মনৰ পৰা যিবিলাক চিন্তা, দুখ, কষ্ট যিমান আছে ভাৱনাৰ পৰা আঁতৰাই দি এটা আপুনি মিত্ৰ শৰীৰৰ নিচিনাকৈ শুই থাকক। গতিকে শৱাসনটো এনেকৈ কৰি লৈ শুৱাই আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমতে ভৰি দুটা আপুনি এনেকৈ মেলি এনেকৈ লৈ ল'ব। তাৰপিছত আপুনি বিচনাত যেনেকৈ শুৱে মানে চিট হৈ ধুনীয়াকৈ এনেকৈ শুই ল'ব। 5 মিনিট সময়লৈকে, যদি পাৰে তেতিয়াহ'লে 15 মিনিট সময়লৈকে আপুনি তেনেকৈ থাকিব। দেখাইছোঁ এনেকৈ। মই আপোনালোকক দেখুৱাব বিচৰা আসনকেইটা হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব। যদি আপোনালোকৰ এনেকুৱা ভিডিঅ' পচন্দ হয়, মানে আপোনালোকে এনেকুৱা ভিডিঅ' বিচাৰে, তেতিয়াহ'লে মোক কমেণ্ট বক্সত জনাব। নিশ্চয় মই আপোনালোকৰ মাজলৈ এনেকুৱা আপোনালোকৰ উপকাৰত অহা আপোনালোকৰ এটা সুস্থ শৰীৰ প্ৰদানৰ উদ্দেশ্যই মই ভিডিঅ'সমূহ আপোনালোকৰ মাজলৈ লৈ আহিম। লগতে মই কিছুমান হেয়াৰ কেয়াৰৰ ওপৰত, স্কিনৰ ওপৰতো কিছুমান ভিডিঅ' বনাওঁ। নিশ্চয় আপোনালোকে সেই ভিডিঅ' চাই উপকৃত হ'ব বুলি আশা কৰোঁ। তেনেহ'লে আজিলৈ আহিছোঁ। সকলোৱে সুস্থ থাকক, সবল থাকক। নমস্কাৰ।